হাই ফ্ৰেণ্ডছ মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ এয়া ৰাতিপুৱা গাটো ধুই আহিছোঁ মাত্ৰ একেবাৰে গাটো ধুই ভিডিঅ'টো আৰম্ভ কৰিছোঁ নহ'লে ৰৈয়ে যায় ভিডিঅ'টো আৰম্ভ কৰিবলৈ যিহেতু বহুত দিন হ'ল মোৰ ডেইলি ব্লগ অহা নাই সেইবাবে ভাবিছোঁ আজি ঘৰতে আছোঁ ডেইলি ব্লগ এটাই শ্বুট কৰোঁ এয়া তাকে ভাবি আৰম্ভ কৰিছোঁ গাটো ধুই আহিছোঁ মাত্ৰ একেবাৰে মুখত একো লগোৱাই নাই লগামহে মানে অকণমান দুখ পালে তাকে এতিয়া তাক কান্দি আছে দেখাই আছোঁ দেই আপোনালোকক ক'ত দুখ পালা ক'ত দুখ পালা চাও দেখুৱাচোন চাওকচোন কেনেকৈ বহিয়ে লৈছে এয়া চাওকচোন কেনেকৈ বহি লৈছে অকণমান দুখ পালে ভৰিত কেনেকৈ দুখ পালা চাওঁ মোক দেখুৱাচোন চা এয়া দেখিছেনে অকণমান মানাৰ ভৰিখনত তেজ ওলালে দুখ পালে আঙুলিটোক দুখ পাইছে মামা ঔষধ দিব লাগিব দেখিছেনে দৰ্জাৰ দৌৰি থাকে যে দৌৰি থকাতে দৰ্জাখনত দুখ পালে তাই দেখিছেনে কিমান দুখ পাইছে আঙুলিটোত কি হ'ব এতিয়া ডক্টৰখানাত নিব ল'ব দেখোন দিব বেজি দিব এতিয়া কি হ'ব এতিয়া কেনেকৈ ভাল পাবা Tato di bala bo. tato di bala bo. tato dibalabo, tato dupa Dupa ba tato Itu tato dibalabo, itu mari tato ya Papa itu itu piton, di bo Mokto papa itu dom, di dibalabo, tato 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 那个是。<laughs> এয়া অকণমান নিজকে হাজি কাচি ল'লোঁ এতিয়া ভাত বনাবলৈ যাম যিহেতু চেটাৰডে হয় আজি অকণমান কামবিলাক দেৰি দেৰিকৈ কৰিছোঁ আচলতে মানাৰ স্কুল নাথাকে চেটাৰডে চানডে' সেইকাৰণে দেৰিকৈ উঠিলোঁ অকণমান উঠি এতিয়া কাম বন কৰিলোঁ মই মানে অকণমান ৰুমটো চাফা কৰিলোঁ আচলতে ফেনবিলাক ইমান বেছি লেতেৰা হয় ফেনবিলাক চাফা কৰিলোঁ যিহেতু চাফা নকৰিলে বতাহটো কম লাগে সেইকাৰণে ফেনকেইখনত চাফা কৰি ল'লোঁ লৈ এতিয়া চাফ চিকুণ কৰি লৈ এয়া গা পা ধুই আহিলোঁ আজি বাৰু ৰাতিপুৱা ব্ৰেকফাষ্টত আমি বেলেগ একো খোৱা নহ'ল অকল লালচাহ অকণমান খালোঁ খাই অকণমান ভুজিয়াকৈ সেইখিনিয়ে খালোঁ মানাক খোৱালোঁ বাৰু মানাৰ ব্ৰেকফাষ্টত মানাক ভাতে খুৱালোঁ আমি খোৱা নাই সেইকাৰণে ভাত জল্দি জলদি বনাওঁ কি বনাওঁ পাকঘৰলৈ যাওঁ আচলতে চব্জি একদমেই আজি ঘৰত নাই কাইলৈ মই বজাৰ কৰিব গ'লোঁ গেলামাল বজাৰখিনি চব কৰিলোঁ কিন্তু চব্জি বজাৰ কৰিব পাহৰিলোঁ ত' চব্জি একদম নাই কিবা আজি একদম চিম্পুল খানা বনাব লাগিব ভাবিছোঁ দাইল দাইলত ঔটেঙা দি তেনেকৈ দাইল এখন বনাওঁ আৰু কিবা এটা বনাব আৰু নহ'লে এইফালে এতিয়া যাবলৈ মনো যোৱা নাই চব্জি কিনিবলৈ গধূলি যাবও পাৰা ঘৰক পঠাব লাগিব মই নাজালেও সেইখিনিয়ে বনাওঁ বলকচোন মোৰ লগত পাকঘৰলৈ এয়া দেখিছেনে পাকঘৰলৈ অহাৰ পিছত জাবৰ নিবলৈ আহিলে আচলতে গুৱাহাটীত থাকিলে এইটো একেবাৰে প্ৰব্লেম দুই তিনিদিনৰ মূৰত জাবৰ নিবলৈ আহে কেতিয়াবাটো এসপ্তাহ লাগি যায় মানাই গাটো ধুই আহিছে লগতে ভাবিছোঁ মানাক মই কি প্ৰডাক্ট ইউজ কৰোঁ তাকে আপোনালোকক দেখাওঁ বুলি আচলতে মই মানাক ক্ৰীমটো এইটো ব্যৱহাৰ কৰোঁ মামা আৰ্থৰ আপোনালোকেতো জানে মামাআৰ্থৰ কেনেকুৱা প্ৰডাক্ট হয় আৰু এইটো বডি লচনটো মই এইটো ব্যৱহাৰ কৰোঁ তাইক মানে জনচন সেয়াৰ ক্ৰীমটো নামানে বহুত কিবা ওলায় সেইকাৰণে মই এইটোৱে আজি ইমান বছৰে ব্যৱহাৰ কৰি আছোঁ যিহেতু জিৰ' টু টু ফাইভ ইয়াৰ্চলৈকে পাৰি যিহেতু তাইৰ আমাৰ ফাইভ ইয়াৰ্ছ হোৱা নাই সেইটোৱে ইউজ কৰোঁ তাইৰ ছালটোক এইটোৱে মানে ধুনীয়াকৈ গা ধুই ধুই আহিছে আহি এতিয়া তাইক মই ৰেডি কৰি দিলোঁ হয়নে এতিয়া তাৰপিছত মানা খেলি থাকিব মই ভাত বনাবলৈ যাম ইমান বদমাছেই কৰি থাকে নহয় দেখিছিলে চাইকেল চলাব তাৰপিছত ঔঙাটো লৈছো বাৰু কিন্তু ঔটেঙা কাটিবলৈ মই ইমান বেছি বেয়া পাওঁ নহয় কাটিবলৈ লৈছো এতিয়া গোটেইখিনি নালাগে আধামেণ্ট দিম যিহেতু আমি তিনিজন মানুহে দালি বেছি নহয় নহয় সেইকাৰণে আমি আধামেণ্ট দিম এতিয়া মই এইটো কাটিবলৈ বহুত বেছি বেয়া পাওঁ পিছে কুমলীয়া ঔটেঙা কাটিবলৈ ভাল এইটো বা কেনেকুৱা হেল্ল' ডালিচ দিবৰ কাৰণে ধুনীয়াকৈ চাফা কৰি ল'ম সেইখিনিত মই এতিয়া ঔটেঙা কেপ পিচ ধুনীয়াকৈ দি দিছোঁ তাৰপিছত ইয়াতে মই এটা হুইছেল আহিবলৈ এতিয়া ঢাকোনখন বন্ধ কৰি দিম ঔ টেঙা আৰু দালিখিনি বইল হোৱাৰ পিছত এয়া মই কেৰাহীত অকণমান তেল দিছোঁ লগতে পিঁয়াজ আৰু পাঁচফোৰণ দি এইখিনি ধুনীয়াকৈ ভাজি লৈছোঁ একেবাৰে ধুনীয়াকৈ ভাজিব লাগে তেতিয়াহে দালিখন খাই ভাল লাগে তাৰপিছত এয়া বইল দালি আৰু ঔটেঙাখিনি বহাই দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ গৰমত খাব পৰা ঔটেঙা দালি বনাই ৰেডি কৰিলোঁ বহুত বেছি ভাল পাওঁ মই এইখন দালি আপোনালোকৰ হয়তো বহুত বেছি ভাল পায় অসমীয়াৰ এইখন দালি এনেও বহুত প্ৰিয় হয় গধূলি শুই উঠিলোঁ কিবা এটা খাবলৈ ইমান বেছি মন গৈছে মানাৰ কাৰণে অজ বনালোঁ গধূলি খাবলৈ আৰু মোৰ কিবা এটা খাবলৈ ইমান বেছি মন গৈছে মই বনাই আছোঁ কিন্তু দেখিছেনে এইজনী ইয়াতে আহি উঠি লৈছে এইখনত এইখন ইয়াত দিব ডিমঠন ইয়াতে উঠি ল'ব উঠিলোঁ ইয়াতে মোৰ নিচিনা বাচন ধুৱে বহুত বেছি ডিষ্টাৰ্ব দি থাকে আজিকালি বহুত ছোৱালী ডাঙৰ হোৱা বুলি ভাবিছে নিজকে নিজে গা ধুৱে নিজে বাচন ধুৱে সেইবিলাক কৰি থাকে এতিয়া মই কিবা খাবলৈ মন যায় বোলো মই বনাওঁ তাই নাই

পাস্তাখিনি বনাই একেবাৰে ৰেডি হৈ গ'ল ধুনীয়াকৈ প্লেটত লৈ লৈছোঁ মই বহুত বেছি ভাল পাওঁ ঘৰত বনোৱা পাস্তা খাই কাৰণ মই দোকানত বনোৱা পাস্তাটো সিমান এটা ভাল নাপাওঁ সেইকাৰণে মই ঘৰত আনিয়ে বনাই খাওঁ একদম টেষ্টি লাগে ৰাতি ভাত পানী খাই অকণমান যিহেতু মই ৰাতি লাইভ কৰোঁ লাইভ কৰি লাইভ এতিয়া বাৰটা বাজিবলৈ হ'ল ভিডিঅ'টো যিহেতু সামৰণি মৰা নাই সামৰণি মাৰোঁ বুলি ভাবিছোঁ ইয়াৰে আগত মই এটা ভিডিঅ' আপলোড কৰিছোঁ যোনটো মানে কলকাতাত ডক্টৰ ৰেপকেশ হৈ গ'ল সেইটো ভিডিঅ' যদি আপোনালোকে এতিয়ালৈ চোৱা নাই প্লিজ মোৰ চেনেলত গৈ চাব আৰু যিমানখিনি পাৰে শ্বেয়াৰ কৰিব তেতিয়াহে অপৰাধবিলাক মানে আগ সকলোৱে জানিব আৰু সকলোৱে অকণমান হ'লেও সাহসীতা প্ৰমাণ কৰিবলৈ চেষ্টা কৰিব সেয়ে কৈছোঁ আপোনালোকে মোৰ আগৰ ভিডিঅ'টো বেহু বেছি শ্বেয়াৰ কৰিব আজিৰ ভিডিঅ'টো যিখিনি দেখালোঁ বাৰু পাৰিলোঁ দেখালোঁ আৰু এতিয়া ৰাতি এতিয়া শুবলৈ যাওঁ হোৱাৰ আগতে ভিডিঅ'টো সামৰ সামৰণি মাৰিছোঁ যদিহে আপোনালোকৰ ভিডিঅ'টো চাই তেতিয়ালৈ ভাল পালে আৰু শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ এটা নতুন ভিডিঅ' লৈ আহিম আজিলৈ ভিডিঅ'টো সামৰণি মাৰিলোঁ যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্টত ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ বাই বাই এভৰি ওৱান